Hi guys, welcome back to my YouTube channel. আজি অলপমান ফুৰিবলৈ যাম বুলি ভাবিছোঁ সেইকাৰণে ভাবিলে ভিডিঅ' এটা বনাওঁ আৰু আপোনালোকক দেখাম ক'লে যাওঁ কি কৰোঁ চাই থাকিব আপোনালোকে ভিডিঅ'টো এতিয়া ঘৰৰ পৰা আৰম্ভ কৰিছোঁ লাহেকৈ এতিয়া যাম আৰু গ'লে মানে দেখাম আপোনালোকক গৈ আছোঁ এতিয়া গৈ থাকোঁতে ভিডিঅ' নকৰিলোঁ আৰু আপোনালোকে মাতবোৰ নুশুনিব ক'লোঁ সেইকাৰণে একো নক'লোঁ আৰু ভিডিঅ'টো কৰি গৈ থাকিলোঁ একো কৈ যোৱা নাই মানে ক'ৰ পালোঁ কি কৰিলোঁ গৈ আছোঁ আৰু একো নক'লোঁ আৰু বেয়া চেয়া নাপাব আৰু ভিডিঅ'টো চাই থাকিব আপোনালোকে শেষৰলৈকে Enjoy this video. আৰু বহুত দূৰ আছে গৈ আছোঁ এতিয়া দুটা রাস্তা করছি না সিধা কিছু গৈছোঁ আহি আৰু অলপমান আছে আৰু এটা ৱাটাৰ ক্ৰচিং ফটো মাৰি নি আহিবি নি ইয়াত আৰু এটা ৱাটাৰ ক্ৰচিং Wow, destination. Pagal hai ahi bini. Mati kothal. Mati kothal, je dunia. Hi guys, আহি পিনি পাইছোঁ মাত্ৰ খোজকাঢ়িবলৈ যাব লাগে অলপমান মই এবাৰো অহা নাই বাৰু ইয়ালৈ গৈ আছোঁ এতিয়া পুৰা ৱাটাৰ ক্ৰচিং 4 জেগামানত আছে এইপিনেদি যাম দলঙেদি নাযাওঁ ৱাও মজা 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 গৈ আছোঁ আৰু অলপ দূৰ আছে বহুত এক্সাইটেড
গৈ আছোঁ আৰু এতিয়া বাকী মানুহবোৰ অহাই নাই ইমান মাতিছে চব পাছত আছে মই অকলে অকলে গৈ আছোঁ এতিয়া মানে মাহঁতৰ লগত আহিছোঁ মা খুৰী খুৰাহঁতে সেনেকৈ মা খুৰী খুৰাহঁত লাহে লাহে আহি আছে মই আহি আছোঁ আৰু অকলে অকলে চাই থাকক আপোনালোকে ভিডিঅ'টো পূৰা ৱাটাৰ ক্ৰচিং বহুত আছে ৱাও জোতাটো তিতি যাব মোৰ জোতা পিন্ধি আছোঁ নহ'ব এতিয়া যাব পৰা তলেদি ওপৰেদি যাব লাগিব আৰু এতিয়া যাব লাগিব এতিয়া গৈ আছোঁ ভেৰি এক্সাইটেড গৈ আছোঁ বাকী মানুহবোৰ থাকি আহিছে পোৱাগৈ নাই আৰু বহুত দূৰ আছে বুলি কৈছে কিমান আছে নাজানো আৰু গৈ আছোঁ এতিয়া গৈ আছোঁ পোৱাগৈ নাই আমনি লাগি গৈছে খোজকাঢ়ি কাঢ়ি আৰু বহুত দূৰ আছে পোৱাগৈ নাই ফাইনেল ডেষ্টিনেশ্যন পামগৈ আৰু লৈ আনা বোলো Hi guys, hello. Kakochang waterfall. পুৰা ওপৰত উঠিব লাগে দেখোন চালা অকলে অকলে আহি আছোঁ লগৰবোৰ নাই থাকি আহিলে পাছত ভাগৰ লাগি গৈছে ওপৰত আহি গ'লোঁ ভাগৰ লাগি গৈছে কাকচাং অহা মজা পাইছোঁ খোজকাঢ়ি বহুত ওপৰলৈ উঠি আহি গ'লোঁ সেয়া চাওক আপোনালোকে পূৰা ভাগৰ লাগিছে ব'লক আৰু বেয়া ওখ তামাম ভাগৰ লাগি গৈছে আৰু ওপৰলৈকে আছেই এইখিনি পাছে নাই আৰু হা মা আমনি লাগি গৈছে চাই থাকক আপোনালোকে ভিডিঅ'টো পাইছোঁহি নেকি ঠিক নাই যিমানে গৈ আছোঁ সিমানে ওলাই গৈ আছে দেখোন পাইছোঁহি চাগে আৰু পাই গ'লোহি পাই গ'লোহি ৱাও ভেৰি এক্সাইটেড সেইটো চোৱা আপোনালোকে ৱাটাৰফল সেইটো আকৌ মজা আহি পাই গ'লোহি আমাৰ ডেষ্টিনেশ্যন
পাই গ'লে সেইখিনি ফাইনেলি ফাইনেলি পাই গ'লে এই ৰচিলৰ পৰা সেইপিনে যাব নোৱাৰে চাগে অঁ ওপৰলৈ যাব নেকি ক'ৰবাত আহি আছে পানী চাই আহিমগৈ নোৱাৰি যাব পালে আহি পাই গ'লোঁ ফাইনেলি পৰা পৰ্যটকসকলক জনাওঁ যে তলত পৰা নিয়ম মানি চলিব লাগিব জলপ্ৰপাতৰ তলত নামি গা নুধুব জলপ্ৰপাতৰ এলেকাত যিকোনো পেলনীয়া বস্তু নেপেলাব লেতেৰা নকৰিব জলপ্ৰপাতৰ ওপৰলৈ সম্পূৰ্ণভাৱে বগোৱা নিষেধ জলপ্ৰপাতৰ এলেকাৰ পৰা আধা অন্তৰ্গত কোনো ধৰণৰ নিচাযুক্ত নোৱাৰিব বিহিত ব্যৱস্থা লোৱা হ'ব সৌন্দৰ্য পৰিষ্কাৰ কৰিব তো আহি পাই গ'লেহি ৱাও মজা ফাইনেলি so beautiful wow Hi guys, আজিৰ ভিডিঅ'টো ইমানেই আছিলে আপোনালোকক কাকচাং জলপ্ৰপাত দেখালোঁ Hi guys, আকৌ লগ পাম আপোনালোকক নতুন এটা ভিডিঅ'ৰ সৈতে Hi guys, পানী লাগিছে বহুত উঠা পানীটো তামাম ফুটা মজা লাগিছে আহি পিনি নিশ্চয় আপোনালোকে আহিব যদি অহা নাই মই এবাৰ প্ৰথম আহিছোঁ কিন্তু মজা লাগিছে চব আপোনালোকে বাহ তামাম ফুটা ভৰি বিষাই গৈছে তামাম চেষ্টা সেয়া চাওক তলত দেখি আছে চাগে আপোনালোকে বহুত ওপৰলৈ আহিছোঁ সেই তলত গাড়ীবোৰ আছে গৈ আছোঁ ওপৰলৈ উঠি উঠি চাওক আপোনালোকে এয়া চাই থাকক ভিডিঅ'টো আপোনালোকে ওপৰলৈ যায় পাহাৰ বগাবলৈ যায়